তুমি কন্যাকুমারী যাবা কই নেকি নহয় ও এ বগা কাপড় যে পিনে মুখত যে কিবা এখন লগাই হেই হেতু বমকুমাই অ হেতু হেতু হৈ যাম নহলে কিমান আৰু লোকৰ ঘৰে ঘৰে সাহৰ জুতি লৈ ফুৰিবা হে তোমালোকৰ ঘৰ লকে যাও হেদিনা অল বেয়াকে কৈ থৈ আহিলো নহয় এই এলেং মৰাৰ কেছটো লৈ তাৰ পিছত যাবলৈ বেয়া লাগিল বুজিছে তাকে মোৰো ঠিক সেইকেইদিন একে অৱস্থাই হৈছিলে ইয়াৰ পৰা ভয়তে পলাবলৈ লৈছিলো প্ৰাণটো বচাবলৈ আপুনিতো মোৰ ৰং চাইছিলে ইয়াৰ পৰা যাবৰ সময়ততো আপুনি মোক এবাৰো নকলে বোলে দীপকো তই ইয়াতে থাক তুমি গাঁৱলৈ গৈ দীঘলকৈ উৰণি লৈ প্ৰথমতে দেউতাক সেৱা এটা কৰিবা দেউতাই নিবিচাৰিব পাৰে তথাপিতো তুমি কৰিবা আৰু দেউতাক মান ধৰিবলৈ মই সকলো বস্তু ৰেডি কৰি লৈছো কি জানিব লাগিব কি জানিব লাগিব হা আরে মোর এই অবস্থাটোর কারণে তুমি তুমিয়ে দায়ী এটা রং চাবলে আইসা আরে ভাই মই কি করিলো মই তো তোক ইয়াতে কবলে রিকুয়েস্ট করা নাই সুপ্রভাত মালিকিনী দিদি ও কি প্রভাতর কথা কলানো প্রভাত মানে বহুত আছে নহয় না না আমি সেটা বলি নাই আমি মানে বলছি সুপ্রভাত মানে গুড মর্নিং ওহ গুড মর্নিং গুড মর্নিং মই মানে তুমি সু বলি কইছিলা যে মনু শুনিলুই ইমান রাতি পা উলালা যে সকাল বেলা না গেলে হবে না তো মানে বহুত ঠাই ঘুরতে লাগে তো ও ও রবাসন রবা তুমি কি কি কিনানো পেপার তারপর বই কাগজ ডাট কাগজ খালি কার্টুন সবকিছুই ওই যে এনে এনে পড়ি থাকে কাগজ বহিবুর সেবুরও লওয়া হ্যাঁ সব কিছুই নেই মালিকিনী দিদি আপনার যদি কিছু আছে দাও আপনার হাতে যাত্রা হলে খুব ভালো হবে এ এনে নিদিও দে সৰুতে আমাৰ চানা খাবলৈ মন গ'লে দোকানীক বহি এখন দি দিওঁ ইমান টামান চানা দিয়ে না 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 আমি এমনি কেন নিব আমি বাজাৰ দৰৰ থেকে এক টাকা বেছি দিব শুধু আপনার জন্য হয় নেকি এটকা বেছি দিবা হ্যাঁ পুরো এক টাকা বেশি করে দিব আমি কি আপনারে গদ্দারি করব এই রবা দোকান বড় নিচিনা করা যদি লিখা থাকিব 50% রেহাই 50% ডিসকাউন্ট তার পাছত দেখিবা বস্তুর আসল দামত কই 60% মান বহাই থৈ দিব কম টেঙ্গ নহয় দে তুমিও তেনুকা করা যদি বজারত দিবা 10 টকা মুক দিবা 8 টকা নাই নাই তোমালোকও কিন্তু বিশ্বাস কইব নোয়াই দে তার উপরে পাল্লা তো তোমারই ভাই বাহ প্রে মালিকিনি দিদি আপনি এত বড় কথা বললেন হ্যাঁ মা সত্যি আমি আপনাকে ঠকব না তো বিশ্বাস করুন হব বারো বিশ্বাস করিছো একদম মোর চকুর আগতে জুখিব লাগিব কিন্তু একদম আপনার চোখের সামনেই জুখবো হবে ঠিক আছে বাতৰি কাগজ আছে পুৰণা বহি কিতাপ এ বহুত কিবা কিবি আছে মিছা মিছি ধূলি পৰিছে ৰবা দে ঠিক আছে অ তুমি দেখোন মোক কিমান দিবা নকলাই আমি তো বললাম যে বাজারে দরের থেকে 1 টাকা বেশি দিব মানে নিউজপেপার 10 টাকা আর এই বই 7 টাকা আর খালি কার্টুন আর ডাট কাগজ 6 টাকা করে দিব ঠিক আছে পিছত কিন্তু খেলিমেলি নকইবা আকো না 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 রবা পাহি তুমি আসা ভালে হৈছে মোক সহায় এটা কৰি দিয়া না 10 টকা এটা দিম সহায় কিহৰ সহায় টেবুলৰ তলত যিমানবোৰ কাগজ আছে আৰু আমাৰ বিছনাৰ তলত যিমানবোৰ কাগজ আছে সব উলিয়াই আনা আমাৰ ভাড়া ঘৰ যে থাকে বেপাৰীটো তাক দি দিওঁ বহুত টকা দিব বোলে তুমি যোৱাচোন যোৱা দেৰি নকৰিবা যোৱা যোৱা অ দিয়া ঔব কথা এটা কওঁ তুমি ঘৰত কথা পাতিছিলা নেকি কি কথা অ হেৰি হ'ল কেঞ্চেল হ'ল বুজিছা মানে মই নাযাওঁ নহয় মাহঁতৰ লগতহে যাম এই সেইটো কথা নহয় অ' মাহীয়ে যে কিবা বিয়া কথা পাতিবলৈ কৈছিলে সেইটো কৈছোঁ অ কৈছিলে কৈছিলে কিবা হেনো ঘৰৰ একেবাৰে চিনাকি ছোৱালী এজনী আছে মোক মাৰ লগত কথা পাতিবলৈ কৈছিলে তুমি পাতিলা নে নাই পাতিলোঁ মায়ে কৈছে দাদাৰ হেনো এতিয়া বোলে বিয়া পতাৰ বয়স হোৱা নাই বহুত কাম আছে তাৰ তাৰ পাছত আকৌ ভাইটি আছেই নহয় সি পাছ কৰি আহিব লাগিব তাৰ পাছত তাৰ কিবা এটা হ'ব লাগিব তেতিয়াহে বোলে বিয়াৰ কথা পাতিব পাৰিব
কিমান দিন আছে মানে তোমার ভাইটিয়ে পাস করে উলালে পাস করে উলাই হি চাকরি কইবলে 5 বছর লাগিব লগে লগে নকত চাকরিটো পাব 5 বছর 5 বছর ভাইটিকে উলাই হিবলে লাগিব দাদার ডুবিয়া লগে লগে নহয় আৰু 3 বছৰ মান লাগিব মানে 8 বছৰ তোমাৰ দাদাছন বুঢ়া হৈ যাব বয়স অকমান হ'ব বাৰু কিন্তু হে বুলি এতিয়া দাদালৈ বিয়া পাতি মায়ে ভৰত কথা মাৰিব নোৱাৰে নহয় বুজিছা দাদাইটো বিয়া পাতু পাতুকে আছে মায়েহে দিয়া নাই নহলে যে বৌয়ে আহি দাদাৰ গুটতে উপাৰ্জনবোৰ অকলে অকলে হজম কৰিব মায়ে কৈছে মাকজনীয়ে এনেকে পুতেকৰ কথা চিন্তা কৰে এ সেইবোৰ বহুত কথা তুমি নুবুজিবা প্ৰথমতে আমিয়ে বুজি পোৱা নাছিলো পাছত ডাঙৰ হৈহে বুজি পাইছো অ' পাহি মায়ে কোন ছোৱালীৰ কথা কৈছেনো এ ক'ব নোৱাৰো হেৰি কৰা তোমাৰ দাদাৰ নম্বৰটো আকৌ এবাৰ দিয়াচোন কেলে দিছিলো নহয় এবাৰ যে তুমি ফোন কৰিছিলা নধৰিলে যে নহয় মানে আকৌ এবাৰ কৰি অ হ'ব বাৰু দিম দিয়া দেখিছা তোমাৰ লগত কথা পাতি থাকোঁতে বাহিৰত যে মানুহ এটা আছিলে পাহৰিছিলোৱে সি গুচি নগ'লে হ'ল আৰু তুমি কিনি দিয়াচোন দিয়া দিয়া সোনকালে দিয়া অহ বাপ রে ইমান পলম করিলে কি রকম করে হবে হ্যাঁ এমনি দেরি হয়ে গেছে একটা কাজের জন্য পুরো দিনটা নষ্ট করতে পারবো না তো মালিকনি দিদি একে হচ্ছে কি নাই আরে আরে কি করছেন বড় গধুর পাহির লগত কথা পাতি থাকতে পাহৰি গৈছিল নহয় লোয়া আর জুখা আর আর কিছু নাই আছে বহুত আছে গুটে দিনটো উলিয়া থাকিলো আদায় নহব উপরে যিমানখিনি পাও সব লৈ আহিছো আছে যদি আনক না মানে আমি আপনাকে আরো কিছু টাকা দিতে খুব খুশি হব এই মই অকলে নোৱাইম নহয় লগ এটা লাগে তো চলেন চলেন আমি আপনাকে সহায় করিম চলেন না লাগে না লাগে জিতি মানুহ ঘৰ ঢুমালে মায়ে বেয়া পায় সেইদিনা তোমাৰ মানুহজনীক আমাৰ ভিতৰত নি বহুৱাইছিল নহয় মায়ে সেইটোতে বেয়া পালে ঠিক আছে হবে আরো কিছু থাকলে ভালো আছিল ও হয় নেকি এটা কাম কৰো ৰবা মই ওপৰতে আৰু যিমান পাৰো চাও গৈ আপুনি জান আমি এখানে ওয়েট কৰি ঠিক আছে নঠকিবা কিন্তু আকো কি যে বলেন দিদি আরে আপুনি তো আমাৰ দিদির মত নিজে দিদিকে কেকেও ঠগাব পাৰে আপুনি জান ৰবা দে নতুন ডায়েরি ঠিক আছে এটা আমি আমার সাথে রাখবো হিসাব করতে পারবো হ্যাঁ কত গুণ ইয়াতো নাই যে আরা কুঞ্চা আরা আরা আখুন বাহ গা ধুলা কি বাহ গা ধুলা আপুনি যেনেকে কৈছে যেন মই আজিহে গা ধুইছো মই চাকি গছ জ্বলাই আহোঁ বাহি গাড়ীৰে মোক নুচুব দেই তাৰপিছত ধুব পাৰিম এ হ'ব ফটো আমি কৰিব নালাগে মই চাকি গছ জ্বলাই লওঁ অহ যাম ৰবা তাৰমানে ঘটনা হ'ল কি আজি পেপাৰখন পোৱা নাই হে পেপাৰ মোৰ পেপাৰৰ লগত কোনো সম্পৰ্ক নাই দুপৰীয়া আজৰি হৈহে মই অকণমান চাওঁ বাহিৰতে আছে চাগে চাওকগৈ চাওক অহ মই ৰাতিপুৱাই বাহিৰৰ পৰা পেপাৰখন আনি ইয়াতে ক'ৰবাত থৈছিলোঁ এতিয়া বিচাৰি পোৱা নাই ৰাম হ'ব দিয়কচোন বাতৰি কাকচ এখনহে ইমানো কেলে চিঞৰ বাহৰ কৰিছে অহ শুনকচোন কাইলৈ যে আমি যাম NRCত লগা কিবা কাগজ পত্ৰ আছে যদি আপুনি লৈ আহিব আকৌ ছাৰ্ভেত আহি কিবা বস্তু বিচাৰিলে দিগদাৰি হ'ব নহয় মই কথাটো মনতহে পেলাই দিছোঁ মইতো কথা ক'লে থুলুক বেয়াই থুলুকৰতো কোনো গুৰুত্বই নাই ধন্যবাদ থুলুক আৰু এইবিলাক নালাগে যা ছাৰ্ভেহে কৰিব অৰিজিনেল ডকুমেণ্টছবিলাক মিলিলেই হ'ল আচ্ছা সেইবিলাক কথা বাদ দিয়া সোনকালে ওলাবা কিন্তু ঘূৰি অহাৰ কথা থাকিলোঁ হয় যদি বেলেগ কথা আছিল তোমালোক তিনিগৰাকী মাইকী মানুহ ওলাবা এইবিলাক সেইবিলাক ঘওঁতে ঘওঁতে বহুত সময় লোৱাহে হেৰি এই অৰ্চনা নেযায় যেন পাইছোঁ বুজিছে মানে মাকে নালাগে বুলিয়ে ক'লে দেখোন আৰু বোৱাৰীৰ মাকেও এতিয়া বিয়াখন নাপাতো বুলি কৈছে বুজিছেনে ঐৰা নাপাতে মানে বোৱাৰীৰ মাক মস্ত চিয়ানা হয় বুজিছে নাই
হয় ভাল ধনী পৰিয়াল বিচাৰিছে নহলে পঢ়া শুনা চাকৰি থকা ছোৱালী বিচাৰিছে হেৰি আমাৰ বাইদেউহঁতৰ টকা পইচাৰ অভাৱ নাই নহয় ছোৱালীৰ কাৰণে ঢেৰ ধন সাঁচি থৈছে আৰে ভাই সাঁচি থলে নহব না মাৰ্কেটত শ্ব' কৰিব লাগিব তেহে কাষ্টমাৰ পাব জানো পাই কিনো ভাবি আছে কব নোৱাৰো আৰু মই তাইক কৈ দিছো কথা পতাৰ বাব আছিলে মোৰ কথা পাতিলো নহল এতিয়া তই যি চিন্তা কৰ কৰ একেটা কথাতে লাগি থাকিবলৈ মোৰ আৰু সময় নাই ঠিকেই কৈছা এতিয়া আৰু একেটা কথাতে লাগি ঘোষ পুতি বহি থকা দিন নাই হে মানে কথা হল কি তু নেহি তো আর সহি আর নেহি তো আর সহি বারো হেবলা বাদ দিয়া এই সহি খন বা কোট গোল এই কিবা বোলে পেপার খন বা কোট গোল ইয়াতে আছে নেকি বিচারকসন ওকে হ্যাঁ আরে ওয়া মেরে হি বিল্লি মুসে হি মেও বালে না হয় ও কোট গোল ইয়াতে তো ফাসিলো ও এনে কোলা কেনে কে হবো বড় কে না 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 আরে বড় ডাঙর কথা হব না পালে আরে ও রাতে ইয়াতে দেখিছো মই নিজে তারপর এটা ইয়ার পৰা বস্তুটো কোট গোল ওয়া কোনো এটা বস্তু মানে ঠিক পথে না থাকেও ঘরখনত এ আজি ঝেং করিম মই এডালত আকৌ বাৰ চাও নাই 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 মানে নাই আৰু আরে কি হল বস্তু এনে কো কিয় দলিয়াইছে বস্তু দলিয়াইছো কিয় সেটো ডাঙৰ কথা নহয় বস্তু কিয় মই ইয়াত থৈ নাই পোৱা সেইটো ডাঙৰ কথা মোৰ বস্তু মই ইয়াতে থৈ কিয় নাই পোৱা কি থৈছিলে এনেকে মই ইয়াতে ডায়েৰী এখনৰ ভিতৰত টকা দুহেজাৰ থৈছিলো কত গল কত গল মানে কি কত গল আপোনাৰ বস্তু কত থৈছে মই নাজানো দেই গাঁৱলীয়া হব পাৰো সেইখিনি জ্ঞান মোৰ আছে অ জানো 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 তোমাৰ জ্ঞানৰ ভাণ্ডাৰৰ কথা মই এতিয়া বহুত জনা হৈছো নিজৰ নতুনকে বিয়া হোৱা এই মতা মানুহটোৰ লগ এৰি শাহু শহুৰৰ লগ লাগি সম্পত্তিৰ লালসা কৰিব পাৰিছাতো এতিয়া জানিলো আৰু মস্ত স্বাৰ্থপৰ তুমি আচলতে কি কলে আপুনি মোক স্বার্থপৰ বুলি কলে অন্য মানুহক আপোন কৰা নাই নহয় আপোনাৰ মা দেউতাকহে আপোন কৰিছো তাতে আপুনি বেয়া পাব লগা কি আছে না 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 কোনো মোৰ আপোন চাপোন নাই মা দেউতা মোৰ কোনো নাই মই চিনি নাপাওঁ কিনো কথাবোৰ কৈ আছে আপুনি মই কিবা আপোনাৰ আপোন নহয় নেকি হেৰি হেৰি শুনক না মই এতিয়া শুনিবলৈ নাই মই এতিয়া কাৰো ফটা লেকচাৰ শুনিবলৈ নাই মোৰ লগত কোনো আপোন পৰ নাই দেই মোৰ লগত এতিয়া কোনো আপোন পৰ নাই মোৰ পইচা কেইটা কি হলো মোৰ পইচা কেইটা কি কৈছো মই কব নোৱাৰো কত গল কত গল মানে পইচা কেইটা নিজে নিজে ফুৰিবলৈ যাব নেকি এই মই লোৱা নাই অ প্ৰলোভন এবোৰ সব প্ৰলোভন হৈছে ষড়যন্ত্ৰ চলিছে মোৰ এগেইনষ্টত অ ষড়যন্ত্ৰত মানে এতিয়া সব নামি পৰিছে মই কিন্তু কৈছো দেই পইচা নাপালে তামাম ঝেং হব পইচা মোক লাগে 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 শুনকচোন মই সঁচাকেই ক'ব নোৱাৰো প্লিজ আপুনি মোক বিশ্বাস কৰক আঠখিলীয়া নামঘৰৰ শপত খাই কৈছো প্লিজ আপুনি মোক বিশ্বাস কৰক না অ সন্ধ্যা অ সন্ধ্যা চোৱা তোমাক প্ৰলোভন দিছে অ তোমাক ব্যৱহাৰ কৰিছে মা দেউতাহঁতে তুমি চোৱা মই তুমি এক হয়নে নহয় তুমি ওলাই আহা তুমি সেই ব্যৱহাৰ তোমাৰ প্ৰলোভনৰ পৰা তুমি ওলাই আহা মই তোমাক কৈ দিলো কিন্তু নহলে পইচাৰ কাৰণে মই মতা মাইকী একো নাচাম কিন্তু পইচা যদি আজি দুহেজাৰ টকা নাপাওঁ আজি তামাম ঝেং হ'ব মই কৈ থলো অকল দেউতাক দিলে নহব নহয় বুইছে নাই নবৌ খুৰীহঁতকো দিব লাগিব নালাগিব জানো দিবতো লাগিবই নহলে পিছত সেই কথাটোকে গৈ আৰু কিবা কিবি হবগৈ বোলে হেমন্তৰ বোৱাৰীয়েকে একো এটা নানিলে অকল হেমন্তৰ বোৱাৰীক বুলিয়ে নকয় কব শাহুৱেকজনীয়ে একোৱে নাজানে নেকি ঔৰা যি টি চাদৰ নিদিবা কিন্তু দেই দৰকাৰ হ'লে কিনি আনিবা নহ'লে পাছত ৱাক কিনো চাদৰ দিলে তিয়নি কৰিবলৈ কেনো আই বুলি কমেণ্ট দিব চে বাতৰি কাকতখন কি কি হ'ল মোৰ পইচা দিয়া মোৰ পইচা ক'ত গ'ল পইচা কিহৰ পইচা কি কিহৰ পইচা এতিয়া নজনাৰ ভাও ধৰিছে নগদ দুহেজাৰ টকা কোনে নিছে কিয় নিছে সেইবোৰ মোৰো জনা আছে এইবিলাক অভিযোগ দি কিন্তু মা নচলিব মই কৈ দিলো নিজেতো নিদিলেই এতিয়া লোকৰ পৰা মই অনা ধাৰকে তেওঁ মোৰ পৰা লৈ লৈছে নাপায় অ মানুহৰ লগত এনেকুৱা কৰিব নাপায় ইমান নিষ্ঠুৰ হ'ব নাপায় জানা আৰে মোৰোতো ইচ্ছা অনিচ্ছাৰ কথা আছে তোৰ সেইটো লৰোৱা হ'ল আঙুলিটো লৰোৱা হ'ল এই কি পইচা চুৰ হোৱাৰ কথা কৈছ নাজানেই যেনিবা কি চুৰ হোৱাৰ কথা কৈছো এতিয়া নজনাৰ ভাও ধৰিব নালাগে সোনকালে উলিয়াই দিয়া উলিয়াই দিয়া মোৰ পইচা উলিয়াই দিয়া নহ'লে কিন্তু আজি ইয়াত বহুত ডাঙৰ ঘটনা ঘটি যাব আৰু ৰচোন তোৰ পইচা আমি কেতিয়া ল'লো কি কেতিয়া ল'লো কি কেতিয়া ল'লো
মোৰ টেবুলৰ ওপৰত থৈ দিয়া পইচা কিয় মনে মনে লৈ আহিছা? শুন, তোৰ ৰুমলৈ সাধাৰণতে আমি নেযাওঁৱেই, পইচা ক'ৰ পৰা ল'ম? আৰু সোমালেও তোৰ পইচাৰ ওপৰত আমাৰ চকু নাই। ঠিক আছে, তই গাঁৱলৈ নাযাও নালাগে, ই গাঁৱলৈ নাযায় নালাগে, খুব বেছি কি হ'ব? দেউতাই মনত দুখ পাব, ক'ব মন নাহিলে, তাৰ বাহিৰে আৰু কি হ'ব? বোৱাৰীয়ে যিখিনি নিয়ম কানুন থাকিব সেইখিনি কৰিব, তোৰ বিৰুদ্ধে অভিগন্তি কৰিবলৈ আমাৰ কি দৰকাৰ? কি দৰকাৰ মই কি নাজানো বুলি ভাবিছা? এলেং মৰালে যাবলৈ বাধা দিবৰ কাৰণে এই চব কৰি আছা। মই কিন্তু শেষবাৰৰ কাৰণে কৈছো, মোক মোৰ পইচা লাগে। আৰচোন, কি তই শেষবাৰৰ কাৰণে কৈছো, তোৰ পইচা আমি কিয় ল'ম? এই কিমান কম, তোৰ ৰুমলৈ আমি যোৱাই নাই, তোৰ পইচা আমি ক'ৰ পৰা আনিম? আৰে আনিবলৈ নিজে যাব নালাগেতো, বোৱাৰীজনীকতো নিজৰ ফলীয়া কৰি ল'লাই, তাইৰ হতুৱাই এইবিলাক কাম কৰোৱাইছা? তাই তেনেকুৱা ছোৱালী নহয়, কিন্তু তোমালোকৰ প্ৰৰোচনাত পৰি যে তাই এইবিলাক কাম কৰিছে, মই সেইটো ভালকে জানো। চুপ, যা ইয়াৰ পৰা, মোৰ বহুত কাম আছে। তোৰ ঘৈণীয়েৰক লগত লৈ মই যে গাঁৱৰ ঘৰলৈ যাবলৈ ওলাইছো, আইতা খুৰীহঁতক যে সেৱা কৰিবলৈ নিব ওলাইছো, সেই কথাটো তই গম পাৱ নে নাপাৱ? হা, এইবোৰ চব খবৰ মই ৰাখিব লাগিব। এই নাকাম্মা নালায়ক ধৰ্তিকা বুজৰ যদি মাথাত এইবোৰ সোমালে হয় নহয়, আমি উদ্ধাৰ হলো হয়। হে সেইবোৰ বাদ দিয়া, মুঠতে ৰাতিৰ ভিতৰত মোক মোৰ পইচা লাগে। কাইলৈ যোৱাৰ আগত যদি পইচা নাপাওঁ নহয়, হাংগামা বহুত ওপৰলৈ গুচি যাব, কি পৰ্যায়লৈ লৈ যাম চাই থাকিবা। স্পেচিয়েলি মই তোমাক কৈ থৈ গৈছো, পিছত কিন্তু মোক নদুখিবা। কি হ'ল, কিয় হাঁহিছে? স্পেচিয়েলি তোমাকে কৈছে? মোক কৈছে? হা, আপোনাক কৈছে হয় নেকি? বৰ অসভ্য ল'ৰা জন্ম দিলা, বেয়া পাইছো তোমাক। এই বাপেক পুতেক দুটাই মোৰ মূৰটো খাই পেলাব কৈছো নহয়। বা, এইবোৰ কাগজৰ লগত বহুত কিবা কিবি পালি দেখোন। বা, এইবোৰনো মানুহে বিক্ৰী কৰেনে? বিক্ৰী কৰে না কৰে ওইসব আমাৰ মতলব কি? সকাল সকাল আমাৰ ব্যাপারটা ভালো হয়েছে, সেটাই আমাৰ মতলব। হ্যাঁ, এই ডায়েরিটা আমি রাখবো, হিসাব করতে খুব ভালো হবে। হব, ফটা কাগজত তার হিসাব করতে গল, এতিয়া একেবারে ডায়েরিতে হিসাব করে। আরে এটা কি? ও, পয়সা দেখুন, ওই কত উলাল ডায়েরিতে ছিল। আরে 2000 টাকা! 2000 টাকা? ওই কোরপর আনিছিলে এবোৰ? একটা বাড়ির থেকে আনছিলাম। ওই তারা, আজকে আমার দিনটা খুব ভালো, সকাল সকাল আমি 2000 টাকা পাচ্ছি। ওয়া, ওই এটা কাম করবি, 1000 টাকা এটা মুখ দিবি, মোর মানে বহুত বস্তু কিনিবলে আছে জানো। না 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 না, তুমি কি পয়সা দেখলে পাগল হয়ে যাও? হ্যাঁ, আর তোমার বস্তুর জন্য আমার কাছে কোনো পয়সা নেই। কি পয়সা নাই ও? যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাচ কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। কৰো হাই হাই আসি বড় পায় না বিছনার উপর ও